ওকে গাইছো, এইখনেই হৈছে মোৰ গ্ৰীণ মনষ্টাৰ। চাইলেঞ্চাৰ গেছকেটটো আকৌ ফাটি গ'ল, এবাৰ চাউণ্ডটো শুনাই দিওঁ। চাউণ্ডটো মানে এডজাষ্ট লগোৱাৰ নিচিনা আহে, এইটো চাউণ্ড বেক ফায়াৰো দি আছে। তো চলাই পেলাই বেক ফায়াৰখিনি শুনাম বাৰু, সেইটো মানে ঠিক কৰিবলৈ চাম। আজি চাৰ্ভিচ চেণ্টাৰত চাইছিলোঁ কিন্তু গেছকেটটো নাছিলে। নগাঁৱত মানে ডমিনাৰ বস্তু একদমেই নাপায়। এইটো গেছকেটটো দাম বেছি নহয়, 91 rupees বস্তু, কিন্তু সেইটো বস্তুও নাই। এডজাষ্ট নলগোৱাকৈ মানে এডজাষ্ট লগোৱা ফিলটো লৈ লওঁ। বেক ফায়াৰ শুনাম বুলি কৈছিলোঁ, শুনাই আছোঁ এতিয়া। অকণমান বাইকখন গৰম হ'ব লাগিব, বাইকখন যিমান গৰম হয় সিমান মানে বেক ফায়াৰ দিয়ে। এবাৰ ফুটিছিলে এয়া, আহি গ'ল দমি মুডত আহি গৈছে একদম। বেক ফায়াৰ দি আছে একদম পুৰা, কেমেৰা আহিছে নাই গম নাপাওঁ। আৰু বাইকখনৰ ফ্লাইবাই শ্বৰ্ট এটা শুনাম নেকি, দেৱা আহি আছে, তাক কেমেৰাটো লৈ ৰখি থাকিব কওঁ আগত। ফ্লাইবাই এটা ৰেকৰ্ড কৰিবিচোন তোৰ মোবাইলত, যা দেৱাক পঠিয়াই দিলোঁ, সি অকণ আগত যাওক, মই ফ্লাইবাই চাউণ্ডটো মানে শুনাম। বাইকখন এবাৰ এতিয়া ফুটাই পেলাই চাউণ্ডটো শুনাই আছোঁ আপোনালোকক। এয়া মানে তামাম ফুটি আছে বাইকখন, দেৱা গৈ পাই গ'লগৈ, সি ফোন এটা কৰি দিলে মোলৈ। আৰু আজি ইণ্টো দিয়া হোৱা নাছিলে। তো হেই গাইজ, কি খবৰ, এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো এতিয়া গৈ আছোঁ ফ্লাইবাইটো দিবলৈ, 100 লাগি গ'ল। গাড়ীয়ে আহি গ'ল এইখিনিত, গাড়ীকেইখন আগত আহি পেলাই অকণ গণ্ডগোল লগাই দিলে। একো নাই, যিখিনি ৰেকৰ্ড হ'ল সেইটোকে দেখাম বাৰু। গাড়ীসোপা আহি বেয়া হ'ল, মানে ইমান এটা খাচ নহ'লে, সেইটো চাউণ্ডটো ভালকৈ নুশুনিলোঁ। অহ, তামাম চাউণ্ড এটা দি আছে মানে বাইকখনে। বাকী চাউণ্ডটো শুনি আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাই দিব। এইটোৱে হৈছে চাউণ্ডটো, এইটো অকণমান ঠেলি হেঁচি সোমোৱাই ল'ব পাৰোঁ নেকি, চাওঁ আগত পুলিচ থাকিব পাৰে। এতিয়া মানে চাউণ্ডটো অকণমান কম ওলাব, এবাৰ শুনা পাইছোঁ মানে চাউণ্ডটো একদম নৰ্মেল হৈ গ'ল, অলপো চাউণ্ড নাই এতিয়া এক্সট্ৰা। এতিয়া যদি ফালি দিওঁ তেতিয়া আকৌ চাউণ্ডটো ওলাই যাব। তো এইখিনিতে ফিউল আপ কৰিব লাগিব, তেল ডিপুটো আহি পাই গ'লোহি। ক'ত বাকী ভাল? তো এইটো বিৰাজ, ইয়াক পাই গ'লোঁ মানে ইয়াতে, বহুত দিনৰ মূৰত পাইছে ইয়াক। তো ইয়াতে ফিউল আপ কৰি ল'লোঁ, বেছি ভৰা নাই, 200 ভৰাইছোঁ। তো আহি পাই গ'লোঁহি মৰি কলং, ইয়াৰপৰা মানে চিধা চিধি গৈ থাকিলেই হ'ল। চাউণ্ডটো বা মানে বেলেগ কিবা এটা ফিল আহি আছে বাইকখন চলাই। তো আজিৰ ভিডিঅ'টো মানে একদম ৰ দি দিম, ইমান বেছি এডিট কৰি নাথাকোঁ। দোকানখন আহি পাই গ'লোহি, গেছকেটটো মানে ইয়াতে নাই, অলপ বিচাৰি কৰি যাওঁ এতিয়া। পুলিচে নধৰিলেই হ'ল আৰু, বহুত বেছি লাউড হৈ আছে বাইকখন। যদি গেছকেটটো নাপাওঁ কিবা এটা যোগাৰ বঢ়াব লাগিব। আৰু ৰাস্তাৰ মাজত দেখিছে গৰু, পঢ়া শুনা নাই, ৰাস্তাৰ মাজতে খালি ঘূৰি ফুৰে ধৰি। নগাঁও ক্লক টাৱাৰ আহি পাই গ'লোহি।
বস্তুটো মানে বিচাৰি কৰি নাপালো আৰু দেৱান ৰুমত আহিছিলো, ইয়াতে এটা যোগাৰ বহালো, তো এতিয়া মানে অলমষ্ট ঠিক হৈছে বুলি ক'ব পাৰি, যোগাৰটো মানে ছাকচেছফুল হৈছে। আকৌ এবাৰ নগাঁও ক্লক টাৱাৰ পাই গ'লোহি, মানে অথনি যোনখন দোকানত গৈছিলো তালৈকে যাওঁ, 9টা লাগে মোক, 9টা মানে খুলি আছে। বাকী আজি ভিডিঅ'টো যদি চাই ভাল পাই আছে তেনেহ'লে এটা লাইক কৰি দিব, আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু মানে এটা ৰাইডৰ প্লেন কৰি আছো, চব যদি ঠিকে থাকে থাকে তেনেহ'লে বহুত জল্দি এটা ৰাইড দেখা পাব, সৰু সুৰা ৰাইড নহয়, মানে অলপ দূৰলৈকে গৈ আছো। বাকী ক'ত গৈ আছো এতিয়াই নকওঁ, আপোনালোকে গেছ কৰক, গেছ কৰি পেলাই কমেণ্ট কৰি জনাই দিব যে মই নেক্সট ৰাইড ক'ত গৈ আছো, আৰু চাম কিমানে শুদ্ধকৈ গেছ কৰিছে। ইয়াতে মানে 3টা নট থাকে, 1টা 2টা 3টা, আৰু এই নটটো চাওকে, নটটো নাই, এইটো ঢিলা হৈ আছিলে, এইটো টানিলোঁ আৰু এইটো লগালোঁ, তাৰপিছত এইটো এতিয়া লগাই কৰি থ'ব আৰু। বহুত ভোক লাগিছে, কিবা এটা খাই আহোঁ। অ'কে গাইছ, এটা পৰঠা চৰঠা খাই ল'লোঁ, বাইকত নটো লাগি গ'ল, এতিয়া গ'লেই হলীয়া পৰা ওলাই, আৰু কিবা কিবি কাম অলপ আছে সেইকেইটা কাম কৰোঁ, তাৰপৰা চাহ খোৱা দোকান যাওঁ। টাউনত কামটো হৈ গ'ল, খোৱা দোকানত আহিছিলোঁ আৰু NSত ভিডিঅ' এটা বনালোঁ, এতিয়া চিধা ঘৰলৈকে গৈ আছোঁ। আৰু বাইকৰ চাউণ্ড এতিয়া একদম আগৰ নিচিনা হৈ গ'ল, আজি ভিডিওটো এটেণ্ড কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আজি লৈ ল'লোঁ, লগ পাম পুনৰ এটা অন্য ভিডিঅ'ত।